নমস্কাৰ মোৰ ইউটিউব চেনেল এনএছ ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে মোৰ ভিডিঅ' আছে ভাল পাইছে। পুনৰ এটা নতুন ৰেচিপি লৈ আহিছোঁ। আম আৰু ব্ৰেডেৰে বনোৱা এটা ধুনীয়া মিঠাই মানে মেংগো ব্ৰেড ৰসমলাই। আহকচোন মই কেনেদৰে বনালোঁ আপোনালোকে ভিডিঅ'টি শেষলৈ চাই থাকিব। এই মিঠাইবিধ খাবলৈ বহুত সোৱাদ লগা হয়, একেবাৰে ক্ৰিমি টেক্সচাৰ আহে। আপোনালোকে বাৰু মোৰ ভিডিঅ'সমূহ ক'ৰ পৰা চাইছে প্লিজ কমেণ্ট কৰিব, তেতিয়াহে মই গম পাম যে মোৰ ভিডিঅ'সমূহ ইমান দূৰৰ পৰা চাইছে। তো বলকচোন মই আজি এই মিঠাইবিধ ইমান ধুনীয়া মিঠাইবিধ কেনেদৰে বনালোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। তাৰ বাবে লৈছোঁ এয়া আম একেদিন বজাৰত বহুত বেছি এভেইলেবল আৰু এই মিঠাইবিধৰ বাবে যদি আমটো অকণমান পকা হয় তেতিয়া খাবলৈ বহুত বেছি সোৱাদ লগা হয়, কাৰণ আমটো যিমানে পকা হ'ব তেতিয়া ইয়াৰ মিঠা টেক্সচাৰটো আহি যায়। প্ৰথমে আমকেইটা ধুনীয়াকৈ ধুই লৈছোঁ, এতিয়া বাকলিৰ সৈতে কাটিছোঁ, কাৰণ বাকলিৰ সৈতে ভিতৰতে এনেদৰে কাটি ল'লে ধুনীয়াকৈ আমটো ওলাই আহে আৰু তেতিয়া সহজে হয় আৰু কটা। এয়া ধুনীয়াকৈ কাটি লৈছোঁ ভিতৰত আৰু এয়া চাওক কি ধুনীয়াকৈ ওলাই আছে। এতিয়া ইয়াক চামুচৰ সহায়ত বা ছুৰীৰ সহায়তো ধুনীয়াকৈ কাটি ল'ব পাৰি। এইখিনি মানে মই পেষ্ট কৰি ল'ম ধুনীয়াকৈ। এয়া মিক্সি জাৰ এটাত ধুনীয়াকৈ কাটি লৈছোঁ গোটেইখিনি আম, মানে ইয়াতে মই দুটা আম ব্যৱহাৰ কৰিছোঁ। এয়া আমখিনি মোৰ কটা হৈ গ'ল। এইখিনি এতিয়া মই ধুনীয়া এটা পেষ্ট বনাই ল'ম। এতিয়া কেৰাহী এটা বহাই দিছোঁ, ইয়াতে অকণমান মানে নামমাত্ৰ আৰু ঘি দিছোঁ, দি কিনে ইয়াতে চেৱাইখিনি মই অকণমান ভাজি ল'ম। আৰু এই চেৱাইটো এনেও ভজাই থাকে আৰু ইয়াৰে যিটো ঘিৰ ভাৱ আহে খাবলৈ বহুত বেছি ভাল লাগে। এইখিনি মই গুড়ি কৰি ল'ম বাবে অকণমান মই গৰম কৰি লৈছোঁ দেই। ধুনীয়াকৈ ভজা হৈ গ'ল, এইখিনি গৰম কৰি ল'ম আৰু সেই কেৰাহীটোতে মই দিছোঁ গাখীৰ প্ৰায় আধা লিটাৰতকৈ অকণমান বেছি হ'ব। এইখিনি ধুনীয়াকৈ মই গৰম হ'ব দিম মই। এয়া ধুনীয়াকৈ উতল আহিছে। এতিয়া মই ইয়াতে দিম পাউদাৰ গাখীৰ, আৰু পাউদাৰ গাখীৰ দিলে মিঠাইৰ যিটো সোৱাদ এইটো দুগুণ বাঢ়ে আৰু ধুনীয়াকৈ গাখীৰখিনিও ডাঠ হৈ যায় আৰু। এয়া গুড়ি কৰি ৰখা মই চেৱাইখিনি ইয়াতে দি দিছোঁ। এনেও দিব পাৰি, গুড়ি কৰি দিলে ধুনীয়াকৈ গাখীৰৰ লগত মিক্স হৈ যায় বাবে মই গুড়ি কৰি দিছোঁ। লগতে এয়া দিছোঁ মই চেনি নিদিলেও কিন্তু মিঠাইবিধ খাবলৈ ভালেই লাগিব, আৰু যদি চেনি দিয়া হয় অকণমান মিঠা ভাৱ আহিব। গোটেইখিনি ধুনীয়াকৈ মই মিক্স কৰি দিছোঁ। লগতে দিছোঁ মই এয়া আধা চামুচ ইলাচি গুড়ি, গোন্ধটো খুব ধুনীয়া আহিব মিঠাইৰ। এয়া গোটেইখিনি মই উতল আহিব দিছোঁ অলপ সময়। তাৰপাছত ইয়াতে ড্ৰাই ফ্ৰুটছখিনি দিম। ইয়াতে খিচমিচ আছে, বাদাম, এইখিনি ধুনীয়াকৈ কাটি লৈছোঁ। লগতে এয়া আলমণ্ডখিনিও ধুনীয়াকৈ কাটি লৈ ইয়াতে দি দিছোঁ। গোটেইখিনি ধুনীয়াকৈ মিক্স হ'ব দিছোঁ। এয়া আমাৰ ৰাখি দিব পৰা হৈয়ে গৈছে, খুব ধুনীয়া হৈছে। গাখীৰখিনি একেবাৰে ডাঠ হৈ পৰিছে। এতিয়া মই যিহেতু মিঠাইবিধ ব্ৰেডেৰে বনাম, ব্ৰেডকেইখন উলিয়াই লৈছোঁ। এয়া হোৱাইট ব্ৰেড হয়, বগা ব্ৰেডটো খাবলৈ মিঠাইত ভাল লগা হয় আৰু দেখিবলৈ ধুনীয়া দেখি। এতিয়া মিঠাইটোৰ চাইজ দিব পৰাকৈ এনেকৈ গিলাচৰ সহায়ত মই মাজৰ অংশখিনি কাটি লৈছোঁ। আপোনালোকে যি ধৰণে ইয়াৰ চাইজ দিব খোজে, ডিজাইন দিব খোজে তেনেদৰে কাটিব পাৰে। মই গোলকৈ এনেকৈ গিলাচৰ সহায়তে কাটি লৈছোঁ। এয়া গোটেইখিনি ব্ৰেড মই এনেদৰে কাটি ল'ম। এয়া গোটেইখিনি ব্ৰেডে মই গোলকৈ কাটি লৈছোঁ। এয়া খুব ধুনীয়া হৈছে দেখিবলৈ, আৰু মিঠাইবিধ গোল হ'লে দেখিবলৈ ধুনীয়া দেখি। এতিয়া মই এটা বাতি লৈছোঁ, ইয়াতে মই পাউদাৰ গাখীৰ দিছোঁ 2 চামুচমান, কাৰণ ইয়াতে ব্ৰেডৰ ভিতৰত যিটো ষ্টাফিং দিম সেইটো মই ৰেডি কৰি ল'ম। লগতে ইয়াতে দিছোঁ মই পেষ্ট কৰি ৰখা আম। এয়া ড্ৰাই ফ্ৰুটছ দিছোঁ অকণমান, আলমণ্ড আৰু খিচমিচ, বাদাম এনেদৰে, আৰু কাটি ৰখা আমখিনি মই ইয়াতে দি দিছোঁ। গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। এয়া মিক্স কৰা হৈছে মোৰ, আৰু ইয়াতে দি দিছোঁ মই ক্ৰীম 2 চামুচ। গোটেইখিনি এতিয়া আৰু এবাৰ মিক্স কৰি ল'ম। এয়া ষ্টাফিংটো মোৰ
ৰেডি হৈ গ'ল এইখিনি ৰাখি দিছোঁ এতিয়া ব্ৰেডৰ টুকুৰা এটা লৈছোঁ আৰু ব্ৰেডৰ টুকুৰাৰ মাজত এনেদৰে ইয়াৰ যিখিনি গাখীৰেৰে বনাই ৰাখিছোঁ আম গাখীৰৰ এইখিনিৰ মাজত দি দিছোঁ লগতে ভিতৰত দিছোঁ অকণমান ড্ৰাই ফ্ৰুটছ এইটো নিদিলেও কথা নাই নিদিলেও খাবলৈ ভালেই লাগিব লগতে ইয়াতে ওপৰত আৰু এটা ব্ৰেডৰ টুকুৰা দি দিছোঁ থাকি কিনে এটা দুটা লেয়াৰ হৈছে আৰু যিটো প্লেটত আপুনি ৰাখিব বিচাৰে ঠিক সেইটো প্লেটতে ব্ৰেডৰ টুকুৰাকেইটা মানে মিঠাইৰ টুকুৰাকেইটা ৰাখি দিব এনেদৰে এয়া আৰু এটা ব্ৰেড মই এনেদৰে বনাই লৈছোঁ ভিতৰত এইখিনি দিলে খাবলৈ আৰু বেছি সোৱাদ লগা হয় বাবে দিছোঁ ওপৰৰ অংশ এনেদৰে ঢাকি দিব লাগে আৰু এটা ব্ৰেডৰ সহায়ত এয়া গোটেইকেইটা মই এনেদৰে বনাই ল'ম আৰু যিখন প্লেটত বনাম সেইখন প্লেটতে ধুনীয়াকৈ ৰাখি দিব লাগে এতিয়া যিখিনি গাখীৰৰ মই মলাই কৰি ৰাখিছিলোঁ তাতে মই আমৰ এইখিনি পেষ্টটো দি দিছোঁ খুব ধুনীয়া কালাৰ আহে ইয়াৰ খুব ধুনীয়া এটা কালাৰ আহিছে খুব ক্ৰিমি টেক্সচাৰ এটা আহিছে এতিয়া এই ব্ৰেড কেইখনৰ ওপৰত মই এই যিখিনি ক্ৰিমি বনাই ৰাখিছোঁ তাত ওপৰত দি দিছোঁ এয়া গোটেইখিনি ব্ৰেডৰ ওপৰতে দি দিছোঁ আৰু ওপৰত ধুনীয়া দেখিবৰ বাবে আমৰ টুকুৰা কেইটামানে মই সজাই লৈছোঁ এয়া আমৰ টুকুৰা আৰু লগতে এলমণ্ডৰ টুকুৰা কেইটামান দি দিছোঁ এয়া আমাৰ ইনষ্টেণ্ট মেংগো ব্ৰেড ৰসমালাই ৰেডি হৈ গ'ল ব্ৰেড আৰু আমেৰে বনোৱা এটা মিঠাই খুব ধুনীয়া মিঠাই হয় একেবাৰে দোকানৰ ৰসমালাইৰ দৰে হৈছে আৰু বনোৱা হোৱাৰ পিছত কিছু সময় ইয়াক ঠাণ্ডা হ'বলৈ দিব আৰু ঠাণ্ডা হ'বলৈ দি ট্ৰাই কৰিব খুব বেছি ভাল লাগে খাবলৈ যদি আলহী আহে ঘৰত একো মিঠাই দিবলৈ নাথাকে কেতিয়াবা এনেকুৱা হয় বাৰু নাথাকে তেতিয়া এই মিঠাইবিধ বনাব পাৰে খুব কম সময়ত কম সহজে আৰু কম বস্তুৰে বনাব পৰা যায় আৰু সৰু ল'ৰা ছোৱালীবোৰে যেতিয়া ফল-মূল খাব নিবিচাৰে গাখীৰ এনে ধৰণৰ বস্তু খাব নিবিচাৰে তেতিয়া এই মিঠাইবিধ বনাই দিলে সিহঁতে নিশ্চয় খাব আৰু এই মিঠাইবিধ একেবাৰে হেলদি হয় আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে থকা বেল আইকনটোও দবাই দিব যাতে মই দিয়াৰ ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পায় আজিলৈ আহিছোঁ দেই বাই বাই